আপোনালোকক জনাব খুজিছোঁ এতিয়াৰ এটা বিগ ব্ৰেকিং। দেশৰ কাৰণে অতি দুখ লগা আৰু চিন্তাৰ কাৰণ যে এতিয়া দেশৰ গৃহমন্ত্ৰী কৰোণা আক্ৰান্ত। খন্তেক সময় পূৰ্বে তেওঁ টুইটাৰ যোগে নিজেই সদৰি কৰে এই খবৰ। ৰাম মন্দিৰৰ ভূমিপূজনৰ আগত কৰোণা পজিটিভ হ'ল অমিত শ্বাহ। ভাৰতৰ বাবে বহন কৰিছে নেকি অশুভ সংকেত এই খবৰে। কৰোণা পজিটিভ অমিত শ্বাহ ডাঙৰীয়াই জনাব দিয়া মতে তেওঁৰ গাত প্ৰাৰম্ভিক লক্ষণসমূহ দেখা দিছে যদিও কোনো এডভাৰ্ছ এফেক্ট তেওঁৰ হেলথত এতিয়ালৈকে দেখা পোৱা হোৱা নাই। শেষত তেওঁৰ আৰোগ্য কামনা কৰি বিদায় লৈছোঁ।